এতিয়া আমাৰ সকলোৰে ফালৰ পৰা আপোনালোকক ৰাখী বন্ধনৰ শুভেচ্ছা জনাওঁ। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই নিউ চেনেল ধ্ৰুপজ ব্লগ। আজি হৈছে 22 আগষ্ট, আপোনালোকে সকলোৱে জানে 22 আগষ্ট ৰক্ষা বন্ধন। মোক আজি চিষ্টাৰ এটা ৰাতিপুৱাৰ পৰা ফোন কৰি আছে, তাই ৰাখী পিন্ধাবলৈ। এতিয়া মই যাম তাইৰ ওচৰত, তাই ৰাখী পিন্ধাব মোক মাতি আছে যিহেতু। আপোনালোকে ভিডিঅ'টো চাই থাকিব। আৰু মোৰ ফালৰ পৰা সকলোকে ৰক্ষা বন্ধনৰ শুভেচ্ছা জনালোঁ। এতিয়া মই যাবলৈ তাহাঁতৰ ঘৰলৈ যাত্ৰা কৰিম। আহক বলক। ফাইনেলি আহি মই সিহঁতৰ ঘৰ পালোঁ। এতিয়া সিহঁতে থাকে 3rd ফ্ল'ৰত। এতিয়া মই 3rd ফ্ল'ৰ উঠি গৈ আছোঁ, আপোনালোকে চাই থাকক। লিফ্টত উঠি গৈ আছোঁ মই এতিয়া সিহঁতৰ ঘৰত। মই ইহঁতৰ ঘৰ আহি পালোঁ, তাই ৰাতিপুৱাৰ পৰাই মোক ৰখি আছে। 3-4 বাৰমান ফোনো কৰিছে তাই। এতিয়া তাই ৰাখী পিন্ধাব, গোটেইবিলাক ৰেডি কৰি লৈছে। এয়া দেখাই দিছোঁ আপোনালোকক। তুমি কিবা কবা নেকি? কোৱা তাই ক'ব লাজ কৰিছে। এতিয়া তাই মোক ৰাখী পিন্ধাব দে। Thank you.
এতিয়া রাখি পিন্ধা টাইমও হয়ে গেল এটা আমার সকলের ফলের পর আপনার রাখি বন্ধনের শুভেচ্ছা জানালো থ্যাংক ইউ আজি ভিডিওটি ইমানতে সামরিছো।